অফিচৰ পৰা আহি চিন্তা কৰিম কি কৰিলে ভাল হ'ব। আৰু এতিয়া আমাক কাগজ পত্ৰ একো নালাগে, ইতিমধ্যে পেঞ্চনৰ কামটো হৈ গ'ল। এতিয়া ফোনটো ৰিচিভ কৰা নাই, কোনটো বা ঘৰ হয়, বৰ দিগদাৰ হ'ল দেই। হেৰি হেৰি অলপ চাওঁ, এইফালে আছোঁ। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।